হাই, এইখন এটা পানী খোৱা বটল আছিল। তো আমাৰ ঘৰত দুটা হিৰো আছে, জোজো আৰু কেনি। চাক বটলখন কি কৰিছে, ঢাকনি পূৰা নামৰ নিচিনা মিটাই দিছে। ঢাকনি লাপাতা নাই, আধা মানে কামুৰি কামুৰি পেলালো। তো মই ভাবিলোঁ আৰু এইটোতো আৰু পেলাই দিলে জাবৰলা লৈ যাব। তো তাতকৈ মই এটা ধুনীয়াকৈ, ইয়াতে মোৰ এটা গছ আছে, এইটো এই গছটো এই গ্লাছখনত নাৰাখি কিনে মই এই বটলটো এইখিনি কাটি কিনে পেলাই দিওঁ। আৰু এইখিনি মই ধুনীয়াকৈ অকণমান চাফা কৰি লওঁ পানী দি, চাফা কৰি কিনে তো এই গছজোপা মই ইয়াতে ৰাখোঁ। এতিয়া তো মই এইটো ৰেডি কৰি লওঁ ধুনীয়াকৈ কাটি কিনে। ৰেডি হোৱাৰ পিছতে আপোনালোকৰ আকৌ দেখাই আছোঁ মই গছটো কেনেকুৱা লাগিব। আপোনালোকে শ্বেয়াৰ কৰিব, লাইক কৰিব। বাই।